ভাৰত আৰু আফগানিস্তানৰ মাজত ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেল গুৱাহাটীৰ সৰু সজাই মেইন ফুটবল গ্ৰাউণ্ডতে অনুষ্ঠিত হ'ব। অহা মঙলবাৰে সন্ধিয়া 7:30 বজাত এই খেলখন আৰম্ভ হ'ব আৰু বহুদিনৰ অপেক্ষাৰ পিছত আমি এখন ইণ্টাৰনেশ্যনেল মেটছ গুৱাহাটীত পাবলৈ সক্ষম হৈছোঁ আৰু এই মেটছখনৰ জৰিয়তে উত্তৰ পূৰ্বাঞ্চলৰ যিমানখিনি ফুটবল প্ৰেমী আছে সকলোৱে এই মেটছত উবুৰি খাই পৰিব আৰু ঘৰুৱা দল সুনীল ছেত্ৰীৰ বাহিনীক সমৰ্থন কৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে আৰু অসম ফুটবল সন্থাৰ সাধাৰণ সম্পাদক চাংখ্ৰাং ব্ৰহ্মই আমাক যথেষ্টখিনি যিখিনি কথা বতৰা এইখিনি আমাক জনাইছে আৰু তেখেতে জনোৱা অনুসৰি এই পৰ্যন্ত প্ৰায় 10,000তকৈ অধিক টিকট বিক্ৰী হৈছে আৰু দুয়োটা দলৰ খেলুৱৈসকলে নতুন দিল্লীৰ পৰা আহি গুৱাহাটীত উপস্থিত হোৱাৰ পিছত ৰেডিশ্যন ব্লুত আছে টীম ইণ্ডিয়া আৰু টীম আফগানিস্তান দুয়ো দলে ইয়াত সৰু সজাইৰ যি বাহিৰৰ যিখন প্ৰেক্টিছ গ্ৰাউণ্ড আছে আৰু লগতে ছাই ফিল্ডত তাত অনুশীলন তেওঁলোকে চলাইছে আৰু যোৱাকালি নতুন দিল্লীৰ পৰা ভিস্তাৰা ফ্লাইটযোগে গুৱাহাটীত আহি উপস্থিত হৈছিল সুনীল ছেত্ৰীৰ বাহিনী আৰু এই সুনীল ছেত্ৰীয়ে তেতিয়াই কৈছিলে যে তেওঁলোকে প্ৰতিপক্ষ আফগানিস্তানো এটা তেওঁলোকৰ ফুটবল দলটো ষ্ট্ৰং টীম আৰু এই দলটোৰ বিৰুদ্ধে গুৱাহাটীত 3টা পইণ্ট মানে জিকিবৰ কাৰণে তেওঁলোকে আপ্ৰাণ চেষ্টা চলাব আৰু এই যিটো গ্ৰুপ এই গ্ৰুপত আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক মই জনাব বিচাৰিছোঁ যে এই গ্ৰুপতে যি কাটাৰ আৰু কুৱেইট আফগানিস্তান ইণ্ডিয়া তেওঁলোক আছে আমাৰ ওপৰত আমি 2 নম্বৰ স্থানত আছোঁ গ্ৰুপৰ যদি আমি কোৱালিফাইঙৰ লীগ ষ্টেটাছখিনি আমি চাওঁ পইণ্টৰ তেতিয়াহ'লে আমাৰ ওপৰত যিটো কাটাৰ টীমটো আছে আৰু আমি 2ণ্ডত আছোঁ কুৱেইট 3ৰ্ডত আছে আফগানিস্তান আছে আমি কুৱেইটক হৰুৱাইছিলোঁ কিন্তু তাৰপিছত ছৌদি আৰৱত আমি আফগানিস্তানৰ হাতত 0-0 ড্ৰ অমীমাংসিত আছিলে তাত 1-1 পইণ্ট আমি ভগাই ল'বলৈ সক্ষম হৈছিলোঁ গতিকে গুৱাহাটীৰ মেটছ এখন খুব ইম্পৰ্টেণ্ট কাৰণ যি সময়ত আমি ক্ৰোৱেছিয়ান যি এসময়ৰ বিশ্ববিখ্যাত ফুটবলাৰ বিশ্বকাপৰ খেলা ইগাৰ ষ্টিমাকৰ প্ৰশিক্ষণত বৰ্তমান সময়ত টীম ইণ্ডিয়া যথেষ্ট অভিজ্ঞ হৈ পৰিছে আৰু সেই ইগাৰ ষ্টিমাকৰ যি তত্বাৱধানতেই সৰু সজাইত তেওঁলোকে ফুল 3 পইণ্ট অৰ্জন কৰিবলৈ চেষ্টা চলাব মই আমাৰ নিউজ18 অসম নৰ্থ ইষ্টৰ হৈ এক্সক্লুচিভলি এবাৰ গোটেই ফিল্ডৰ পৰিৱেশ এইখন এবাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইখন হ'ল সৰু সজাইৰ মূল গ্ৰাউণ্ড বৰ্তমান সময়ত ইয়াত যি ঘাঁহ এই ঘাঁহ কাটি আছে আমি ঘাঁহ কাটি থকা দৃশ্য এয়া দেখুৱাইছোঁ এয়া তেওঁলোকে যি এটা অত্যাধুনিক ছুপাৰ চকাৰ তেওঁলোকে ব্যৱহাৰ কৰি এই যিবোৰ ঘাঁহ আৰু তেওঁলোকে কাৰ্পেট নিচিনা কৰি পেলাইছে আপুনি মই ভিতৰত এবাৰ টাচ কৰি মই দেখুৱাব বিচাৰিম মই জোতাযোৰো খুলি ভিতৰত প্ৰৱেশ কৰিছোঁ আপোনালোকক মই গ্ৰাউণ্ড ৰিপৰ্ট দিয়াৰ নিচিনাকৈ দেখুৱাব বিচাৰিছোঁ একেবাৰে কাৰ্পেটৰ নিচিনা আপুনি চাওক এনেধৰণৰ এক কাৰ্পেটৰ নিচিনা হৈছে আৰু এনেকৈ এয়া আৰু ইয়াত গ'ল পোষ্ট আছে গ'ল পোষ্ট আমি দেখুৱাইছোঁ গ'ল পোষ্ট গ'ল পোষ্টৰ পৰা আৰু আৰু এইবাৰ আটাইতকৈ ডাঙৰ কথা যদি বৰষুণ দিয়ে তেতিয়াও খেল চলি থাকিব কাৰণ কিয় এই গোটেইখিনি কভাৰ দিয়া হৈ গ'ল আপোনাৰ প্ৰায় 75% কভাৰ দিয়া হৈছে মাত্ৰ যি উত্তৰফালে কভাৰ দিবলৈ বাকী আছে বাকী আমি যদি আমি প্ৰথমতে যতখিনি সৰু হ'লে নেশ্যনেল গেমছৰ সময়ত যিখিনি আছিলে এইখন আছিলে এইফালে মই দেখুৱাইছোঁ মই দেখুৱাইছোঁ যে এইফালে আপুনি পশ্চিমৰ ফালে এইখিনি আগতে অৰিজিনেল 2007 চনতে এইখিনি ঢাকি দিয়া আছিলে তাৰপিছত 3ৰ্ড টাইম এইখন বনালে আপোনাৰ ছাউথৰ ফালে যাতে বৰষুণ দিলে দৰ্শকে যাতে কোনো অসুবিধা নাপায় ছাতিও লৈ আহিব নালাগে আৰু ছেকেণ্ডত বনাইছিলে এইখন পূবৰ ফালে আপোনাৰ এইখিনি বনাইছিলে পূবৰ ফালে এইখিনি বনাইছিলে আপোনাৰ 2ণ্ড টাইম ফাৰ্ষ্টটো মই ক'লোঁ 2000 নেশ্যনেল গেমছৰ সময়ত 7ৰ নেশ্যনেল গেমছৰ সময়ত 2ণ্ড এখন বনাইছিলে 3ৰ্ড আপোনাৰ এইখন বনাইছিলে ছাউথৰ ফালে আৰু এতিয়া বনাবলৈ বাকী আছে আমি নৰ্থত মই সেইখিনিও দেখুৱাইছোঁ খালী নৰ্থত যিসকলে টিকট ল'ব তেওঁলোকে অকণমান অসুবিধাত পৰিব যদি খেলখনৰ সময়ত বৰষুণ দিয়ে কাৰণ বতৰ ইতিমধ্যে ডাৱৰীয়া তথাপিও আমি এক সুন্দৰ এই ষ্টেডিয়ামৰ এই সৰু সজাই যি ষ্টেডিয়াম এই ষ্টেডিয়ামৰ এই পৰিৱেশ আমি দেখুৱালোঁ সমান্তৰালকৈ পইণ্ট কিমান আছে সেইখিনি আমি জনাইছোঁ আৰু দলৰ কেইবাগৰাকী অভিজ্ঞ খেলুৱৈ আছে তেওঁলোকে এই যিখন খেল এই খেলখনত জয়লাভৰ কাৰণেতো চেষ্টা চলাব মই এবাৰ যিখিনি প্লেয়াৰখিনিৰ যি মেইন প্লেয়াৰ আছে তেওঁলোকৰ মই নামখিনি এবাৰ চাই কৈ দিব বিচাৰিছোঁ যে তেওঁলোক হ'ল আমাৰ গ'লকিপাৰটো থাকিব আপোনাৰ গুৰপ্ৰীত সিং সান্ধু তেওঁ গ'লকিপিঙত আছে আৰু তাৰ উপৰি যদি আমি ফৰৱাৰ্ডত কওঁ তেনেহ'লে ফাৰ্ণাণ্ডেজ আছে সুনীল ছেত্ৰী আছে মনবীৰ সিং আছে গতিকে এই মিজো খেলুৱৈ আছে লালনিং জোৱালা আছে চাংটেই গতিকে আমি এই যিখন আফগানিস্তানৰ বিৰুদ্ধে টীম ইণ্ডিয়াই এইখন খেলত জয়লাভ কৰিব যথেষ্ট সংখ্যক ঘৰুৱা ইয়াত ফুটবল প্ৰেমী উপস্থিত থাকিব বুলি আমি আশা প্ৰকাশ কৰিছোঁ আৰু এই খেলখনত ভাৰতীয় দলে জয়লাভ কৰিলে তেতিয়াহ'লে আমি মোটামুটি আমি কাটাৰৰ সমপক্ষ হ'বলৈ সক্ষম হ'ম আৰু 2026 চনৰ ফিফা বিশ্বকাপ যি আপোনাৰ
কানাডাত অনুষ্ঠিত হ'ব, মেক্সিকোত অনুষ্ঠিত হ'ব, তিনিখন দেশে অনুষ্ঠিত কৰিব 2026 চনৰ ফিফা বিশ্বকাপ। তাৰ বাবে যোগ্যতা নিৰ্ণয়কাৰী এই খেল সমান্তৰালকৈ 2027 চনত যি AFC এছিয়ান কাপ হ'ব সেই এছিয়ান কাপৰো ইয়াৰ পৰাই যোগ্যতা অৰ্জন কৰিব। গতিকে ইণ্ডিয়া আফগানিস্তানৰ খেলুৱৈ খেলখনৰ কাৰণে এই ফুটবল মেটচখন এখন যথেষ্ট ইম্পৰ্টেণ্ট, এখন ইম্পৰ্টেণ্ট মেটচ অসমে গুৱাহাটীয়ে অনুষ্ঠিত কৰিবলৈ ইয়াত পাইছে দায়িত্ব। গতিকে 26 তাৰিখে মঙলবাৰে সন্ধিয়া 7:30 বজাত এই খেলখন সৰু সজাইত আৰম্ভ হ'ব। ধন্যবাদ।